মোৰ ভালপোৱা নামৰ উকা কাগজত শব্দ হৈ জিলিকিছিল তাইৰ স্পৰ্শত উফন্দি আছিল এসাগৰ ভালপোৱা। কথাবোৰত ফুলি উঠিছিল হেঁপাহৰ কৃষ্ণচূড়া। কিন্তু বৰ্তমান তাই অতীত সকলোবোৰ ভাল লগা সময়। তাই অনুপস্থিতিত জীৱন আৰু মৰণ, শিল আৰু মই প্ৰায় একেই হৈ পৰিছো। এনেকৈ শেষ হ'ব নেকি সকলো? এনেকৈ পাহৰিব দিবানে সপোনবোৰ? সময়বোৰেচোন তোমাকে বিচাৰে, আৰু চোৱা সপোনবোৰেও ছবি আঁকে তোমাৰে। অকলে কেনেকৈ বনাওঁ ভালপোৱা হৃদয়ৰ সেউজীয়া বাট? তুমি ভবাৰ দৰে আকাশখন চুই দিয়া হ'লে আকাশৰ নীলাখিনি জানো সেউজীয়া হৈ পৰিল হয়? ভাল লগা নৈখনিত ভাল লগাকৈ সাঁতুৰিব পৰা হ'লে নৈখনে সুতি নহলালে হয়। নয়ে যদি সুতি সলাই সাগৰত এদিন হয় বিলীন, জানো আঁতৰি তুমি থাকিব নোৱাৰা জীৱন জুৰি। মোৰ যে কেতিয়াবা চিঞৰি চিঞৰি ক'বলৈ মন যায় গাভৰু ফাগুনক, তুমি যদি ভাল নোপোৱাই পলাশ হৈ কিয় ফুলিছিলা মোৰ বুকুত? মই জানো অতীত কেতিয়াও বৰ্তমান নহয়, সপোন কেতিয়াও বাস্তৱ নহয়। তথাপিও মই কওঁ শুনা, তুমি বেলি হোৱা, জোন নহবা। তুমি জীৱন হোৱা, সপোন নিসিঁচিবা। তৰা ভৰা আকাশৰ তুমিয়েইতো ধ্ৰুৱতৰা, উতলা ফাগুনৰ তুমিয়েইতো কৃষ্ণচূড়া। দুখবোৰ থাকক দিয়া মোৰ সতে এনেদৰে একেলগে, সুখবোৰ লৈ যোৱা নিজৰ কৰি একেবাৰে আনৰ বাবে।